You are watching PRS Biology. Today I am going to discuss with you about the RNA. তোমালোকৰ মাজৰে এজন ষ্টুডেণ্টে মোক ৰিকুৱেষ্ট কৰিছিলে যে মই অকমান RNA বিষয়ে বুজাই দিব লাগে সেইকাৰণে মই অকমান RNA বিষয়ে ক'বলৈ লৈছো RNA মানে ৰিবোনিউক্লিক এসিড So RNA আসলতে কি হয় RNA is the genetic material তোমালোকে জানা যে DNA ইউ genetic material RNA ও তেনেকে genetic material কিন্তু RNA is the genetic material only in case of some viruses so যেতিয়া আমাৰ আৰ্থখন ফৰ্ম কৰিছিলে তেতিয়া ফাৰ্ষ্টতে কি হোৱা নাই DNA ইভলিউশন হোৱা নাই তেতিয়া প্ৰথমতে কি হৈছিলে RNA ইভলিউশন হৈছিলে আৰু তেতিয়া যিবিলাক এমাইনো এসিড মানে প্ৰটিনছ হেবিলাক RNA সিনথেসিস কৰিছিলে যেতিয়া লাহে লাহে DNA ৰিভলিউশন হ'ল তেতিয়া কি হ'ল RNA ৰ কামটো DNA লৈ ললে আৰু DNA প্ৰটিন সিনথেসিস কৰিবলৈ ললে কাৰণ আমাৰ সেলত যিখিনি তোমাৰ এনজাইম হৰমন ইত্যাদি দৰকাৰ হৈ থাকে সকলোবিলাক প্ৰটিন এছিয়াছিন নেচাৰ গতিকে প্ৰটিনৰ সিনথেসিসটো ভেৰি ইম্পৰ্টেন্ট আৰু RNA ৰ হেতুৰ ওপৰতে মেইন তাৰ ফাংচনটো লিংক আপ এতিয়া কথাটো কি হ'ল যে RNA মানে ৰিবোনিউক্লিক এসিড আৰু তোমালোকে জানা নিউক্লিক এসিড এই যেটো নিউক্লিক এসিড কিয় আমি নিউক্লিক এসিড বুলি কৈছো কাৰণ নিউক্লিয়াছত থকা এসিড এতিয়া যদি আমি RNA ৰ নাইট্ৰোজেনাস বেস কিটা চাও হেকিটা হৈছে AUGC 89 ইউৰাসিল গুয়ানাইন আৰু সাইটোসিন মানে যেটো DNA নাইট্ৰোজেনাস বেস হেতু আছে থাইমাইন যেটো ইয়াত ৰিপ্লেস কৰি দিছে AUGC মানে থাইমাইনটো ৰিপ্লেস কোনে কৰিছে ইউৰাসিলে কৰিছে এতিয়া আমি যদি চাও টাইপস অফ RNA ডিফারেন্ট টাইপস অফ RNA জেনাৰেলি তিনিটা টাইপৰ ফাৰ্স্ট টাইপটো হৈছে mRNA মানে মেসেঞ্জাৰ RNA মেসেঞ্জাৰ RNA to single stranded আৰু এইবিলাক নাইট্ৰোজেনাস বেসিস ধৰি ললো AUGC 89 ইউৰাসিল গুয়ানাইন এন্ড সাইটোসিন এতিয়া ইয়াৰ যদি আমি তিনিটা লেটাৰ ধৰি লওঁ এইটা কি বুলি কয় জিন বুলি কয় মানে কোডন এনেকুৱা আমি ডিফারেন্ট টাইপস অফ কোডন পাম 64 ডিফারেন্ট টাইপস অফ কোডন পাম তাৰে তিনিটা ননসেন্স কোডন আৰু বাকিটা জিন এইবিলাকে কি কৰিব পাৰে এটা এমাইনো এসিড সিনথেসিস কৰিব পাৰে হিহতি গৈ এক্সাম্পল কি হলে হয় প্ৰটিনলে হৈ যায় এতিয়া mRNA মানে মেসেঞ্জাৰ RNA ৰ মেইন ফাংচনটো হৈছে it carries the genetic information to synthesize a protein molecule মানে এমাইনো এসিড টো সিনথেসাইজ কৰিব আৰু এমাইনো এসিড বিলাক লগ হৈ পেলাই কি ফৰ্ম কৰিব প্ৰটিন ফৰ্ম কৰিব গতিকে DNA কিছুমান মেসেজ সোমাই থাকে যিবিলাক কি হৈ যায় mRNA ট্ৰান্সমিট কৰি কঢ়িয়াই লৈ আহে আৰু সেইবিলাকে গৈ পেলাই প্ৰটিনটো সিনথেসিস কৰিব পাৰে গতিকে it transmit genetic messages বা genetic information কৰ পৰা আনে genetic information টো DNA ৰ পৰা আনে DNA ৰ যিডাল স্ট্ৰেন্ড আছিলে সেই DNA স্ট্ৰেন্ড ডালত যিখিনি A T G C এইবিলাক যিবিলাক আছিলে ইয়াৰ পৰা কি আনে হিহতি মেসেজটো কঢ়িয়াই লৈ আহে আৰু এই মেসেজটো গৈ পেলাই কি ফৰ্ম কৰেগে mRNA গৈ পেলাই এমাইনো এসিড ফৰ্ম কৰে নেক্সট টো আহিলে rRNA মানে রাইবোজোমেল RNA এতিয়া যেটো রাইবোজোমেল RNA সেই রাইবোজোমেল RNA টোৱে তোমালোকে জানা যে সেলুলাৰ অৰ্গেনেলি এটা হৈছে রাইবোজোম গতিকে সেই রাইবোজোমৰ স্ট্ৰাকচাৰাল কম্পোনেন্ট
structural component of ribosome. এতিয়া কথাটো কি হ'ল যে রাইবোজোম আর এটা প্লেস অফ প্রোটিন সিনথেসিস প্রোটিন সিনথেসিস তো করবার হ'ব লাগিব সেলৰ এটা কোড হ'ব হে প্রোটিন সিনথেসিস তো হ'ব রাইবোজোমৰ গটিকে রাইবোজোমৰ যেটো স্ট্ৰাকচাৰ হেতু কোনে ফৰ্ম কৰিব রাইবোজোমেল আৰএনএ বা আৰআৰএনএ হে কানাটাৰ নামটো রাইবোজোমেল আৰএনএ এটা যেটো মোস্ট ইম্পৰ্টেন্ট টাইপ অফ দা আৰএনএ হেতু হৈছে টিআৰএনএ বা ট্ৰান্সফাৰ আৰএনএ It is very important transfer RNA আৰু ইহতে কি হয় সেলত সেল সাইটোপ্লাজমত very কম এমাউন্টত পায় বহুত কম এমাউন্টত এটো থাকে আৰু ইহতৰ মেইন ফাংচনটো হৈছে এমাইনো এসিড বিলা কেৰি কৰি লৈ আনে এমাইনো এসিড বিলা কলৈ কেৰি কৰি লৈ আনে রাইবোজোমলে কেৰি কৰি লৈ আনে যাতে রাইবোজোমত ইহতি লগ হ'ব পাৰে জয়েন হৈ পেলাই ইহতি প্ৰটিন ফৰ্ম কৰিব পাৰে মানে it carry the amino acid এতিয়া যদি আমি চাও এডাল সোয়া ফার্স্ট mRNA molecule বুলি আমি এটা ধৰি লৈছো mRNA molecule ডাল কোড গৈ পেলাই লাগিলে রাইবোজোমত লাগিলে রাইবোজোমটো তোমালোকে জানা এটা লাৰ্জ আৰু স্মল সাব ইউনিট থাকে গটিকে রাইবোজোমত গৈ পেলাই ইহতি লাগি গল আৰু এটো ধৰি ললো আমি সেল সাইটোপ্লাজম আৰু ইয়াত কি আছে কিছুমান খুব কম এমাউন্টত কিছুমান থাকিব টিআরএনএ এটো এটা টিআরএনএ মলিকুল ইহতি ট্ৰান্সফাৰেজ নামৰ এনজাইমটোৰ সহায়ত কি কৰিব এই যেটো এমাইনো এসিড বাইন্ডিং সাইট এই এনটোক আমি কৈছো এন্টিকোডন সাইট আৰু ইহতি কি কৰিব এমাইনো এসিডটো একসেপ্ট কৰি কোহিয়াই কলৈ লৈ আহিব ইহতি এমআৰএনএ মলিকুল ডাললে লৈ আহিব আৰু ইয়াত এটা যদি এমাইনো এসিড আকৌ টিআৰএনএ যদি থাকে টিআৰএনএ মলিকুলটোত গৈ পেলাই ইয়াত এমাইনো এসিড বিলাক জয়েন হৈ যাব এইবিলাক হৈছে এমাইনো এসিড আৰু এমাইনো এসিড বিলাকক আমি কি বুলি কম প্ৰটিন মানে পলিপেপটাইড চেইন ফৰ্ম কৰিব গটিকে যেটো টিআরএনএ মলিকুল বা ট্রান্সফার আরএনএ মলিকুল তাহাতৰ মেইন ফাংচন হৈছে protein synthesis